তো ভিডিওলৈ স্বাগতম। আজি যিহেতু হাই ছেকেণ্ডেৰী এক্সামৰ ৰিজাল্ট আছে, সেইবাবে আপোনালোকে আপোনাৰ নিজৰ মোবাইলতে কেনেকৈ ৰিজাল্ট হ'ব মই আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে দেখাম। আপোনালোকে আপোনালোকৰ মোবাইলৰ প্লে' ষ্টোৰটো অন কৰি তাত চাৰ্চ বাৰ চাৰ্চ কৰিব, আসাম বোৰ্ড ৰিজাল্ট 2023 বুলি জাষ্ট এইবুলিয়ে চাৰ্চ কৰিব। চাৰ্চ কৰাৰ লগে লগে ৰ'ব, ৱেইট কৰিব, এইটো এপছখন আহি গ'ল। মই মানে হাই ছেকেণ্ডেৰী মানে HSLC মেট্ৰিকৰ এক্সামৰ ৰিজাল্টটোতে এপছখন ডাউনলোড কৰি ৰাখিছিলোঁ, সেইবাবে মই ডাউনলোড কৰা নাই। আপোনালোকে লগৰটো চাই লওক, এই এপছখন ডাউনলোড কৰিব লাগিব। মই ডাউনলোড কৰা থকাৰ কাৰণে অ'পেন কৰি দিলোঁ, অলপ সময় ৱেইট কৰিব, অ'পেন হৈ আছে এপছখন। কিবা এড আহিলে এডটো ক্লজ কৰি দিওঁ, অলপ সময় ৰখিব। এপছটো ক্লজ কৰি দিয়াৰ লগত 12 ৰিজাল্ট 2023 তাত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে চেক ৰিজাল্ট নাও বুলি আছে একদম ওপৰৰ অফ চাইডটো, ৱেবছাইটটো। তাত ক্লিক কৰাৰ লগে লগে এটা ৱেট এড আহিলে এডটো অলপ ৰখিব, এডটো ক্লজ কৰি দিব। ক্লজ কৰি দিয়াৰ লগে লগে আপোনালোকে আপোনালোকৰ ৰোল আৰু নাম্বাৰটো দি দিব। ৰোল আৰু নাম্বাৰটো দি দিয়াৰ লগে লগে আপোনাৰ অলপ ৱেট কৰি দি লৈ দিয়াৰ লগে লগে দিয়াৰ লগে লগে প্ৰব্লেম ৱেইট কৰি মই দি আছোঁ, দি লওঁ। আপোনালোকে ৱেইট কৰি দিলে লওক, ৰিজাল্ট চেক বুলি আছে তাত ক্লিক কৰি দিয়ক। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ৰিজাল্টটো ওলাই আপোনালোকৰ সন্মুখত ওলাই আহিলে। আপোনালোকে চাই লওক, আপোনালোকে এই চেনেলটোত যদি ভিডিঅ'টো চাই ছাকচেছ হৈছে তেনে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাৰিব, লগতে ভিডিঅ'টো লাইক কৰিব নাপাৰিব, আৰু আপোনালোকৰ বন্ধু বান্ধৱীলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। ধন্যবাদ।